মোৰ দিনটোৰ আৰম্ভণি সদায় মই সন্ধিয়াৰ পৰাই বুলি ভাবোঁ, কাৰণ সন্ধিয়া 5:30 পৰা মোৰ ডিউটি আৰম্ভ হয় আৰু মোৰ ডিউটি চলে ৰাতিপুৱা 3 বজালৈকে। আৰু যেতিয়া 3 যিহেতু বাজি গ'ল, একচুৱেলি 3:30 অলমষ্ট হৈ গ'ল, তো মই লেপটপ সামৰি অলপ ৰেষ্ট ল'বলৈ কাৰণে গ'লোঁ। ৰাতিপুৱা উঠোঁতে অলপ দেৰি হয়, কাৰণ মই শুওঁতেও বহুত দেৰি হৈ যায়, ৰাতিপুৱাই অলমষ্ট হৈ যায়। চ' উঠিয়ে প্ৰথমতে মই ৰুমটো ঠিক কৰি ল'লোঁ, কাৰণ আজি শনিবাৰে মোৰ অফিচ বন্ধ থাকে আৰু দেউতাই কৈ ৰাখিছিলে আজি গৰু কিনিব বুলি কিনে ফুলগুৰি বজাৰৰ পৰা, সেয়েহে মই সোনকালে কামবোৰ শেষ কৰি পেলাই যাবলৈ কাৰণে ৰেডি হৈছোঁহি। আজি উৎপাতত বেছি চব্জি বজাৰ কৰিব নোৱাৰিলোঁ, কাৰণ গৰু বজাৰখন ওচৰতে আছিলে, চ' গৰু বজাৰ পালোহি। এয়াই আমাৰ ফুলগুৰি গৰু বজাৰ। ৰাতিপুৱা সময়ত বহুত বেছি ভিৰ গৰু থাকে, এতিয়া অলপ কমিছে, মানুহে পেচাখিনি অলৰেডি কৰিলে। তো আমাৰ দেউতাৰ পচন্দ হৈ গ'ল এই হাল গাইজনী আৰু পোৱালিটো। বজাৰৰ পৰা আহি অলপ ৰেষ্ট লৈ খিৰিকীৰে চালোঁ, দেউতাই অকলে সৰিয়হ তুলি আছে, চ' ভাবিলোঁ ময়ো অলপ লাগি দিওঁ, তে ময়ো গ'লোঁ পথাৰলৈ। বতৰটো একচুৱেলি ঠাণ্ডা, চাওক কিমান ধুনীয়া লাগিছে জেগাখিনি, আৰু যিহেতু কুমলীয়া ৰ'দ পৰিছে গাত, কাম কৰি বেয়া লগা নাই পিছে। গাঁৱৰে লগৰ কেইজনে খানা এটাৰ আয়োজন কৰিলে, তো মই গৈ পালোঁগৈ খানা জেগা, দেখিলোঁ সকলোৱে এনজয় কৰি আছে, আৰু আহোঁ চাওঁ আমি কেনেকৈ হাঁহি ধেমালি কৰিলোঁ। খানা এনজয় কৰি পালোহি ঘৰ আৰু দেখিলোঁ ভণ্টি জিমিয়ে দেহাক পঢ়াই আছে, চ' ভাবিলোঁ অকণ সিহঁতক সহায় কৰি দিওঁ, চ' ভাবিলোঁ মই কিবা এটা বনাওঁ খাবলৈ কাৰণে। আৰু পিছত দেহাই ক'লে বোলে আলু খাই ভাল পায়, চ' আলু দম বনাবলৈ কাৰণে যোগাৰ কৰিলোঁ, চাওঁ আহক মই কেনেকৈ বনাওঁ। প্ৰথমে মই নহৰু আদা কেঁচা জলকীয়া আৰু বিলাহী পেষ্ট বনাই ল'লোঁ, আৰু পিঁয়াজখিনিও সৰু সৰুকৈ কাটি ল'লোঁ, আৰু যেতিয়া কেৰাহী গৰম হয় তাত অলপ মিঠাতেল ল'লোঁ। মিঠাতেল অলপমান সৰহকৈ লৈছোঁ কাৰণ আলুখিনি ভাজিবলগীয়া আছে। আলুখিনি ভাজি লোৱাৰ পিছত
মই যিখিনি তেল বাচি থাকিল তাতে মই মশলাবোৰ দিলোঁ, গোটা মশলাবোৰ যেনেকৈ তেজপাত, জিৰা, দুটামান জালুক, ডালচেনি আৰু ডাঙৰ ইলাচি। জাষ্ট 10 ছেকেণ্ডমান লৰাই লৈ গৰম হোৱাৰ লগতে ইলাচখিনি দি দিলোঁ। আৰু পিঁয়াজখিনি ভালকৈ ভজা হোৱাৰ পিছত মই যে পেষ্ট কৰি ৰাখিছিলোঁ সেই পেষ্টখিনি তাই সেই তেলতে দিলোঁ আৰু অলপ সময় ভাজিব লাগিব। এতিয়া অলপমান নিমখ দি দিওঁ। অলপ হালধি আৰু জলকীয়া গুড়া, অলপমান জিৰা গুড়া আৰু অলপ গৰম মছলা, লগতে ধনিয়া পাউডাৰ অলপ। যিহেতু ধুনীয়াকৈ ভজা হৈ গৈছে আৰু মই তাত এতিয়া অলপ দৈ ব্যৱহাৰ কৰিছোঁ। দৈখিনি ভালদৰে ফেটি দিয়াৰ লগতে কি ধুনীয়া ৰং উঠি আহিছে। আৰু এইখিনি ভালদৰে ভজা হোৱাৰ পিছত গৰম পানী ব্যৱহাৰ কৰিছোঁ মই। বেছি একচুৱেলি পানী দিলেও ভাল নালাগে, অলপ মিডিয়াম পানী দিছোঁ যাতে পানীখিনি অলপ শুকাব। সেইটো হিচাপত মই মোৰ জোখত পানী দি লৈছোঁ। অলপ সিজিবলৈ বাকী আছে আৰু লৰাই পেলাই আকৌ ঢাকনি মাৰি দিলোঁ। দহ মিনিটমান পিছত উঠাই চাওঁ। আলু একদম সিজি গৈছে, অলমষ্ট আমাৰ একদম আলু ৰেডি হৈ গ'ল। লাগিছে